ঢকুয়াখানা মহাবিদ্যালয় আজি ছাপন্নতম প্রতিষ্ঠা দিবসের উপলক্ষে আমন্ত্রণ করে মোক লৈ আহা যেহেতু বহুত ভাল লাগিছে যেহেতু প্রতিষ্ঠাপক সেই সময়ের অধ্যক্ষ বর্তমান অধ্যক্ষ আর বিভিন্ন ঠাইর অহা গণ্যমান্য ব্যক্তি সকল আর বিশেষক সংবাদ মাধ্যম সকলে মূল শ্রদ্ধা আর মরমর ছাত্র ছাত্রী মূল মরম থাকে। আসলতে মই যে কাম কৰিছো ধর্ম রাজনীতি অর্থনীতি আমি এটাই প্রকৃতির উপর নির্ভরশীল সেইদরে রাজনীতি অর্থনীতি ধর্মনীতি আদান মই প্রকৃতির কাম কৰিছো মই বেলেগ ধরনের কাম করা নাই। এতিয়া যিমানখিনি যি বুঝি পাইছো বর্তমানলৈকে ধরিত্রীয় এতিয়া পানি লগা জ্বর হয়েছে যেতিয়া সম্পূর্ণ জ্বর হব আমি পৃথিবীর পৰা বিদায় মাগিব লাগিব সেয়ে মোর হাবিখন যত গৈছো সেইটো বহু হিষ্ট্রিকেল এরিয়া ভারতের অন্তিমকন যুদ্ধ অসমের শেষ পরাজয় সেই 1826 খ্রিস্টাব্দর 24 ফেব্রুয়ারি দিনাখন সেই মগর ফুটি নামের ঠাইতে ব্রিটিশ আর মানর তয়াময়ার রণ লাগিছিল আর সেই দিনাখনে আমার উত্তর পূর্বাঞ্চল বর্তমান সেই সময়তে ব্রিটিশের অধীন গৈছিল। তোমালোকে সদায় মনে রাখবা ভারতবর্ষত ব্রিটিশে 200 বছর রাজত্ব কৰিছিল কিন্তু উত্তর পূর্বাঞ্চলত 125 বছর রাজত্ব কৰিছিল। তাতে মোর বরগুফে অরুণামকতে মোর জন্ম হয়েছিল তাত দেখিছিল সরুতে ব্রিটিশের দিনের জাহাজ ঘাট ঢাকা হয়ে কলিকতা হয়ে বস্তু অনান্যা করে ককিলামুখ বরগোপতে জাহাজের পর উঠায় আর উজনি প্রথম রেলওয়ে লাইন যোৰা জেপিয়ার তাতে আছে। দুর্ভাগ্যবশত 1965 চনেরপরা 1970 চনের ভিতর সেই আমার গাঁও সেই মগর খুঁটি সেই জাহাজ ঘাট সেই রেলওয়ে লাইন 10 কিলোমিটার ব্রহ্মপুত্র যা গেছিল যার বাবে আমার ঘর মাজুলি ফুলনিত আহিল মানুষ সরকার যথেষ্ট সংস্থাপন দিলে আর মই গৈছিল যোৰাত জজকোর্টর পেশকার অনিল বরঠাকুরের ঘর থাকি মই তৃতীয়মান শ্রেণীরপা পড়ছিল 90 নং বালিগাঁও প্রাথমিক বিদ্যালয় যত পড়ছিল এজন বিজ্ঞানী আছিল তেখেত এতিয়া 90 বছর বয়স হল তেওঁলোকে তেওঁৰ ল'ৰা-ছোৱালী আমি একেখন বেঞ্চত বহু সৰুৰেপৰা আমাক শিকাইছিল গছপুলি ৰুলেই হ'ব গছপুলি ৰুই প্ৰতিপালন কৰি ডাঙৰ দীঘল কৰা আৰু গছৰ গুণাগুণ আৰু গছৰ নাম জানিব লাগিব সেই হাতে কামে আমাক সৰু অৱস্থাৰ পৰা শিকাইছিল যাৰ বিনিময়ত তেওঁলোকৰ গাঁৱত মোক পাণপুলি ৰুবলৈ দিয়ে পাণটি চবৰ হাতত নহয় আগতে ডাকৰ বচন আছে একে আহিনে ধান তিনি খাওঁতে পাণ তিনটা শাওণনে ছিঙিব তার অপজিটটো মূল হয়েছিল একে শাওণতে পাণটি ছিঙি খাব পায় সেইকাৰণে এপ্রিল মাহত সেই গাঁওখানে পাণপুলি ৰুবল দিয়ে পাণপুলি ৰোৱা দিনত 25 পয়সা দিয়ে 25 পয়সাত তেতিয়া 1.5 কেজিমান বাদাম গুটি পাওঁ বাদামৰ লোভতে পাণপুলিকে এপ্রিল মাহত ৰুই দিওঁ। তেতিয়া এদিন সেইজন বিজ্ঞানীয়ে মোক মাতি আনি ক'লে তই এইফালে আছ হাতটো চাই কৈছে তই এইটো কামকে কৰিবি এদিন আদৰ্শবান হবি বিশ্ববাসীৰ কাৰণে কিন্তু চাবি এইবোৰ কৰোঁতে আমি এনো অসমীয়া জাতিটো এনো কেঁকুৰাৰ জীৱন লোৱা সেয়েহে কুকুৰে বকি থাকিব হাতীয়ে ঘূৰি নাচায় তোৰ কামটোৱে তই কৰি থাকিবি সেইকাৰণে মই যেতিয়া 79ত যেতিয়া পলায়ন কৰি বানপানী হৈছিল তেতিয়া আমাৰ সেই খৰাঙীয়া 10 কিলোমিটাৰ ঠাইবিলাক শুকান বালিময় হৈছিল যাৰ বিনিময়ত চীন দেশৰ পৰা অৰুণাচলৰ পৰা বহু জাবৰ জোঁথৰ আহিছিল সেই জাবৰ জোঁথৰ তাতে লাগি ধৰিছিল পানী শুকোৱাৰ কাৰণে ফটাফট তাতে মই এদিন গৈ দেখিলোঁ যে জুন জুলাই মাহত আগত কি হয় জেঠ মাহত 12 ঘৰ মাৰে সেই বছৰ 23 ঘৰ মাৰিছিল যাৰ বিনিময়ত বালি উত্তাপত সেই সাপবোৰ মৰি গৈছিল শতাধিক সাপ তেতিয়া মনতে বহুত দুখ কষ্ট পালোঁ যে আমিওতো এনেকৈ মৰিব লাগিব গতিকে সাপ নমৰা কি ব্যৱস্থা কৰা হ'ব 5 কিলোমিটাৰমান আঁতৰত
দেউৰী সম্প্ৰদায়ৰ লোকসকল আছে, আইতা ককাহঁতৰ গুৰিলৈ গ'লোঁ, আইতা ককাহঁতক সুধিলোঁ এই যে সাপবোৰ মৰি গ'ল, সাপ নমৰাৰ কিবা ব্যৱস্থা আছেনে? তেতিয়া মোক কৈছিল বিশ্বৰ আটাইতকৈ ওখ গাঁতো ৰু, তেতিয়া আৰু সাপ নমৰে, আৰু তই ঘাঁহটো ৰুবি আৰু গছপুলি ৰুই গৈ থাকিবি। তেতিয়াতো মই বুজি পোৱা নাই পৃথিৱী আটাইতকৈ ওখ ঘাঁহটো কিমান কিনো, মোৰ তেতিয়া 14-15 বছৰ বয়স আছিল। তেতিয়া তেওঁলোকে বুজাইছিল বিশ্ব আটাইতকৈ ওখ ঘাঁহটো হ'ল বাঁহ, বাঁহ হ'লে চাহ হ'ব, চাহ হ'লে সাপ নমৰিব আৰু তই গছপুলি ৰুই গৈ থাক। তেওঁলোকে 50টা বাঁহৰ মূৰা 25টা বাঁহ দিলে, তই সাপ মৰা জেগাতে ঘেৰি লৈ তই এই বাঁহকেইটা ৰুই গৈ আৰু তই গছপুলি ৰুই গৈ থাক। তেতিয়া মই 50টা মাটিকলহ কিনি আনি ফুটা কৰি ধান খেৰ এডাল সোমোৱাই লৈ 5 দিনৰ মূৰে মূৰে পানী দি বাঁহ লহপহকৈ গজিল আৰু যিবোৰ গুটিয়াইছিল সেইবোৰ গজালি ওলালোঁ। গছপুলি ৰুওঁতে ৰুওঁতে 30 বছৰ তত্তব্য অৰণ্যত পৰিণত হ'ল, যাৰ বাবে শতাধিক হৰিণ আহিল। হৰিণ অহাৰ লগে লগে ঢেকীয়াপতীয়া বাঘ আহিল, গড় আহিল আৰু বিলুপ্ত পৰ্যায়ৰ শগুণ আহিল, আৰু সেইদৰে দেহকৈ হাতী আহিল। হাতী আহোঁতে মোৰ বহুত দুৰ্যোগৰ সন্মুখীন হৈছিলোঁ, অন্য নহয় হাতীৰ পৰা নহয় মানুহৰ পৰা হৈছিল, মানুহবোৰে মোক দেখিব নোৱাৰা হ'ল। তই এই হাবিখন গঢ়াৰ কাৰণে আমাক হাতী আহি ঘৰ দুৱাৰ ভাঙিছে, আমাৰ খাদ্য সামগ্ৰীবোৰ চব খাই পেলাইছে। সেইকাৰণে তেওঁলোকে এদিন মিটিং কৰিলে, মিটিং কৰি ক'লে যে গছবোৰ কাটি দিলে আৰু হাতীটো নাহিব। এদিন হেজাৰ হেজাৰ মানুহে কৰাত কুটা লৈ আহিল, তেতিয়া মই কৈছিলোঁ যে প্ৰথমতে মোক কাটিব লাগিব, তাৰপিছতো গছ কাটিব পাৰিবি, কাৰণ মোৰ গছেতো কাৰো ঘৰ ভঙা নাই, হাতীয়ে ভাঙিছে। হাতীৰ কাৰণে আপোনালোকৰ ফৰেষ্ট ডিপাৰ্টমেণ্ট আছে, MLA আছে, চিফ মিনিষ্টাৰ আছে, ভাৰতৰ প্ৰধানমন্ত্ৰী আছে, গতিকে তেওঁলোকৰ লগত যোগাযোগ কৰক, গছ কাটিবলৈ নোৱাৰিব। যে মোৰ কথা শুনি তেওঁলোকে গুচি গৈছিল। অসমৰ সংবাদ মাধ্যমক এইকাৰণে ধন্যবাদ দিব লগা হয়, প্ৰথমতে তেওঁলোকে বহুত দুখ কষ্ট অতিক্ৰম কৰি 18 কিলোমিটাৰ খোজকাঢ়ি মোৰ আবিলৈ আহিল। যিদিনা প্ৰথম আহিছে সেইদিনাখনে 9টাকৈ গৰু বাঘে মাৰিছে, 3টাকৈ গড় আছে, 150কৈ হাতী আছে। তেতিয়া তেওঁলোকক ক'লোঁ যে আপোনালোক ইয়াত সোমাব নোৱাৰিব, আপোনালোকে গুচি যাওকগৈ। তাৰপৰা মোৰ কথা শুনি গুচি গৈছিল। গুচি যোৱাৰ পিছদিনা মাঘৰ বিহু আছিল, মাঘৰ বিহু দিনাখন আহি মোক এখন গামোচা, এখন চেলেং চাদৰ আৰু এখন প্ৰমাণপত্ৰ 500 টকা দি কৈছিল যে আপুনি বহুত ভাল কাম কৰি আছে, আমিবিলাক আপোনাৰ লগত আছোঁ। সেই আৰ্টিকলটো লিখিবলৈকে 2 বছৰ অধ্যয়ন কৰিব লগা হৈছিল, শদিয়াৰ পৰা ধুবুৰীলৈ গৈ। তেতিয়া যোৰহাট DFO গুণীন শইকীয়া ছাৰে ক'লে যে অসমত নাই নাই নাই, ভাৰতত আছেনে নাই ক'ব পৰা নাই, গতিকে তেনেকুৱা হাবি অকলশৰীয়া গঢ়া আৰু আমাৰ ৰেভিনিউ নথকা অকলে গঢ়া হাবি সেইখনেই আছে। তেতিয়া আৰু 2010 চনৰ 25 জানুৱাৰী দিনাখন যিটো কলিতাই লিখা দৈনিক জনমী লিখা আৰ্টিকলটো লিখাৰ লগে লগে DY365 দূৰদৰ্শনৰ টাইমছ অফ ইণ্ডিয়া আহিল। টাইমছ অফ ইণ্ডিয়া আৰ্টিকলটো লিখাৰ লগে লগে ধৰিত্ৰী দিৱসৰ দিনা মোক সেই হাবিৰ মাজৰ পৰা মাতি দি জৱাহৰলাল নেহৰু ইউনিভাৰ্চিটিয়ে 3 দিন 3 ৰাতি প্ৰতিটো গছ গছনি, প্ৰতিটো চৰাই চিৰিকটি, প্ৰতিটো জীৱ জন্তুৰ বিষয়ে অধ্যয়ন কৰি ভাৰতলৈ প্ৰথমবাৰৰ কাৰণে ফৰেষ্ট মেন অফ ইণ্ডিয়াৰ সন্মানটো দিছিল। যাৰ বাবে তাত দিওঁতে তেতিয়া মই কৈছিলোঁ যে ছাৰ মেডাম, মই মিচিং জনগোষ্ঠীৰ ল'ৰা, গধূলি আপং খাওঁ এবাতি, এতিয়াতো 7 দিন আছোঁ খাবলৈ পোৱা নাই। তেতিয়া আকৌ 5,000 দি পেলাই বটল এটা আনি বেলেগে ৰুমৰ অধ্যয়ন কৰি পেলাই সেই তেতিয়াহে সেই সন্মানটো দিছে। তাৰপিছত তাত সন্মান দিওঁতে তেতিয়াৰ মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে ফোন কৰিছিল, দেশৰ আগশাৰী ইউনিভাৰ্চিটিত দেশৰ গৌৰৱনাৰ কাৰণে তোমালৈ শুভেচ্ছা জনালোঁ। তেতিয়া ৰাতি 3:30 কৰিছে, মই তেতিয়া হুক হুককৈ কান্দি দিলোঁ। তেতিয়া মই কান্দোতে তাত থকা বিজ্ঞানীসকল, তাত থকা ছাত্ৰ ছাত্ৰীসকল, তাত থকা MPসকলে সুধিছে আপুনি কিয় কান্দে। নহয়,
মোৰ কথাটো হ'ল সেই সময়ত কন্দাৰ উদ্দেশ্যটো হ'ল যে অসমত তিনিখনকৈ ইউনিভাৰ্চিটি আছে, নিচেই কাষতে টুকুলাই চাহ গৱেষণা কেন্দ্ৰ আছে, নিচেই কাষতে ৰিচাৰ্চ লেবৰেটৰী আছে, নিচেই কাষতে কৃষি বিশ্ববিদ্যালয় থাকোঁতে সেই হাবিৰ মাজৰ পৰা মাতি নি এই সন্মানটো দিয়াৰ কাৰণে মোৰ দুখ বেদনাত কাঁইছোঁ। কিন্তু অসমৰ বদনাম গাব নাপায় কাৰণে তেতিয়া বিজ্ঞানীসকলক মোৰ ল'ৰা ছোৱালীবোৰ সৰু সৰু হাবিতে এৰি থৈ আহিছোঁ, গতিকে জীৱ জন্তুৰে ভৰা, সেইকাৰণে মোৰ চকুৰ পানী ওলাইছে। যাই নহওক, সেই উদ্দেশ্যৰে মই আকৌ ৰাজধানী এক্সপ্ৰেছত উঠিলোঁ, উঠি অসমলৈ আহিলোঁ। অসমলৈ আহি দেখিছোঁ ষ্টেচনত যে মৰিয়ে নিশ্চয় তাত লখিমপুৰ গাৰ্লছ কলেজৰ ছাত্ৰীসকলে ৰৈ আছে যে ছাৰ আপোনাক নিবলৈ আহিছোঁ আমি। তেতিয়া আকৌ মই ঘৰলৈ নগ'লোৱেই, আকৌ লখিমপুৰ আহিলোঁ। লখিমপুৰ আহি সম্বৰ্ধনা জনালে, জনোৱাৰ ভিতৰতে তাতেই আকৌ ইনভাইট কৰিছে চন্দ মুখানন সংগীতা সভা বম্বে এ পি জে আব্দুল কালাম ছাৰৰ এন জি অ' তেখেতে মাতিছে। মাতি আকৌ পিছদিনা মই বম্বেলৈ গুচি গৈছোঁ। গুচি যোৱাৰ পাছতে তাত এ পি জে আব্দুল কালাম ছাৰে মূৰত হাত দি কৈছিল, বিশ্বৰ আটাইতকৈ ভাল কাম কৰাৰ কাৰণে তোমাক 60 কেজি ডায়মণ্ড শ্বেয়াৰ 2,50,000 টকা চেক দিছোঁ, বিশ্ববাসীৰ কাৰণেই কৰিবলৈ কৈছে। আপকা ছাবজেক্ট এণ্ড স্কুল এণ্ড কলেজ ইউনিভাৰ্চিটি বৰা বৰা মিটিং মে মত যাই য়ে নে ইণ্ডিয়া মে ইনভাইট কৰেগা জানে পৰেগা সেই নে অল অভাৰ ৱৰ্ল্ড চব ইনভাইট কৰেগা জানে পৰেগা। তেতিয়া তাত সেই সন্মানটো দিওঁতে বহুত দুৰ্যোগৰ সন্মুখীন হৈছিল, বেদনা আছিল যে সন্মানটো দিলে হয় ল'লোঁ হয়, মোৰ হাবিত এটা গড় মাৰিলে চোৰাং চিকাৰীয়ে। তেতিয়া আমাৰ যোৰহাট ডি এফক কৈছিলোঁ, ছাৰ গড়টো নমাকৈ দি নাচে হাবিত, আপুনি চাব মই বাহিৰলৈ যাম। তেওঁলোকৰ অমনোযোগিতাৰ ফলত সেই গড়টো চোৰাং চিকাৰী এজাই নহয় দুজা নহয় দহজাই গুলি কৰি মাৰিছে। মই বম্বেত থাকোঁতে মোক গাঁৱৰ মানুহে ফোন কৰিছে, হাতী মৰা নাই চাগৈ, গড়টোকে মাৰিছে, দহজাই গুলি কিয় মাৰিব। সেইকাৰণে তাৰপিছত মই ডি এফলৈ ফোন কৰিলোঁ, ডি এফে তেতিয়া গৈ চালেগৈ, গড়ৰ মৰাশটো নেপালে। তেতিয়া মোক কৈছে যে ক'ত গড় আছে, গড়েই নাই ইয়াত, আপুনি এনেই কৈছে। তেতিয়া মই ক'লোঁ ঠিক আছে, মই বম্বে পৰা 5টা বজাত যোৰহাট পাম, কাইলৈ ৰাতিপুৱা 10 বজাত মোৰ লগত ওলাব। তেতিয়া গাঁৱৰ মানুহক সুধিলোঁ কোন দুখে সেইটো শব্দটো হৈছে বোলে উত্তৰ দিশত। তেতিয়া তাত গৈ দেখিছোঁ গড়টো ইমান নৃশংস হত্যাকাণ্ড, গড়ৰ খৰ্গটো কাটি নিছে, নিছে কাণ দুখন কাটি নিছে, নখটো নিছে, নেগুৰডালো কাটি লৈ গৈছে, এনেকৈ কাটি লৈ গৈছে। তাৰ পিছতে তেতিয়াহে ডি এফক কৈছোঁ চক সেইটো কেনেকুৱা ধৰণৰ কথা হ'ব পাৰে। তাৰপিছতে তাত থাকোঁতে আকৌ মাতিলে ইভেন গ্লোবেল কৰপৰাই পেৰিছ, পেৰিছলৈ যাবলৈ মোৰ পাছপোৰ্ট ভিছা নাই, মই কেনেকৈ যাম। তেতিয়া আকৌ ভাৰত চৰকাৰলৈ নিৰ্দেশনা জাৰি কৰিলে ফ্ৰান্সৰ পৰা যে সেইজন মানুহকে আমাক লাগে, গতিকে ভাৰতীয় প্ৰশাসনে পাছপোৰ্ট ভিছা কমপ্লিট কৰি পঠাই দিয়ক। তেতিয়া যোৰহাট উপায়ুক্তই পাছপোৰ্ট ভিছা কমপ্লিট কৰিলে, তেতিয়া মোক ক'লে আপোনাৰ পাছপোৰ্ট ভিছাটো কলিকতাত দিব, আপুনি দুদিন ভাৰত বন্ধ দিছে, আপুনি আগতে গুচি যাওক। তেতিয়া মই দুদিনৰ আগত গুচি গ'লোঁ। যেতিয়া পাছপোৰ্ট ভিছা পাইছোঁ তেতিয়া কোনোদিন প্লেনত উঠি পোৱা নাই, ভয় লাগিছে, মৰিম নে বাচিম ঠিক নাই, সেইকাৰণে ইণ্টাৰনেশ্যনেল প্লেনত বহুত মাইলছ খাবলৈ পায়। কলিকতাৰ পৰা আৰবৰ দহালৈ 3 বটল, আৰবৰ দহাৰ পৰা ছুইজাৰলেণ্ড জেনিভালৈ 2 বটল খাই ফ্ৰান্স পাইছোঁ। তেতিয়া যিটো কলিতাক কৈছোঁ, চা গছেই মোক কাপোৰ পিন্ধাইছে, চৰাইয়ে 7 সাগৰ 10 নদী পাৰ কৰি সূৰ্য উঠা দেশৰ পৰা সূৰ্য পৰা দেশলৈ আনিছে, অন্যটো অনা নাই, গতিকে গছ গছনিৰ পৰা চৰাই চিৰিকটিৰ পৰা জীৱ জন্তুৰ পৰা আমাৰ শিকিব লগা কিমান আছে। পিছদিনা যেতিয়া 195খন দেশৰ তাত বিজ্ঞানীসকলে ঘোষণা কৰিলে যে গছৰ অবিহনে আৰু পৃথিৱীক কোনেও বচাব নোৱাৰে, সেইহেতু সমগ্ৰ বিশ্বই ধ্বংস কৰাৰ বিনিময়ত এজন মানুহে সৃষ্টি কৰাৰ কাৰণে মোক তাত সম্বোধনা আৰু সেই বিশ্বৰ সেই কিতাপখনত আৰু এজোপা গছপুলি ৰুবলৈ লৈ গৈছিল। গছজোপা যেতিয়া গাঁতত বহুৱাই দিছিল, বিশ্বৰ বিভিন্ন ধৰ্মালী লোকসকলে মাটি অকণ অকণ দি পেলাই
কিছুয়ে বিলাপ কৈছে, কিছুয়ে ডেন্স দিছে, কিছুয়ে গান গাইছে গছজোপা বাঁচিব পৃথিৱীক বচাবৰ কাৰণে। তেতিয়া হুৰ হুৰ বৰষুণ দিছিল, তেতিয়া মনত আছিল মোৰ ভাল লাগিল যে পৃথিৱীখন অকণমান এৱাৰনেছ আহিল। তাৰপিছত আকৌ ভাৰতলৈ ঘূৰি আহিলোঁ, ভাৰতলৈ ঘূৰি আহি ভাৰতৰ বিভিন্ন স্কুল কলেজ ইউনিভাৰ্চিটিবিলাকত গৈ মই দেখিছোঁ যে 1972 চনতে ছুইডেনৰ ষ্টকহোমৰ দেশত 13খন ৰাষ্ট্ৰই ঘোষণা কৰিছিল, তেতিয়াই জলবায়ু পৰিৱৰ্তন হৈছিল। ভাৰতবৰ্ষত 1973 চনত পাঠ্যক্ৰমত সোমাই ল'লে, 1974 চনৰ পৰা 5 জুনটো বিশ্ব পৰিৱেশ দিৱস পালন কৰে। ভাৰতৰ বিভিন্ন স্কুল কলেজ ইউনিভাৰ্চিটিবিলাকত গৈ মই দেখিছোঁ একেটা গাঁততে বিশ্ব পৰিৱেশ দিৱস পালন কৰে, গছ এজোপাও নাই। নাই ভাৰতীয় শিক্ষাটো এনেকুৱা নেকি ডাঙৰবোৰে গছ কাটে, সৰু সৰু ল'ৰা ছোৱালীবিলাক গছ পুলিবোৰ উঘালি জান মৰা, সেইদিনৰ পৰা যদি উঘালিও নিদিলেহেঁতেন, একে জেগাত থকালৈ ইমান জলবায়ু পৰিৱৰ্তন নহ'লহেঁতেন। এতিয়া কথাটো হ'ল শিক্ষাক অগ্ৰাধিকাৰী এনভাইৰনমেণ্টেল চায়েন্স পৰিৱেশ বিজ্ঞান এল পি স্কুলৰ পৰা দিব লাগিব, পৰিৱেশ শিক্ষক দিব লাগিব, পৰিৱেশ ইউনিভাৰ্চিটি দিব লাগিব। যেতিয়া এটা ল'ৰা এল পি স্কুলত নাম লগাব এজোপা গছ হ'ব, সি প্ৰেক্টিকেল। এতিয়া তোমালোকৰতো বয়স বেছি হৈ গ'ল, তোমালোকে কি কৰিবা? তোমালোকৰ এটাই উদ্দেশ্য আছে, আগত জন্মতিথিত তোমালোক কি কৰিছিলা, কেক কাটিছিলে, এতিয়া কেকৰ বলি এজোপা পুলি ৰুব লাগিব, নিজে জীয়াই থাকিব। তাৰপিছত যিমান বন্ধু বান্ধৱী মাতিব সেইজোপাকৈ পুলি দিলে পৃথিৱী এইখন সোনকালে সেউজীকৰণ হ'ব, নহ'লে আমালৈ বহুত ভাবুকি আহিছে। আমি ভাবোঁ যে অকল এণ্টাৰ্কটিকাতে বৰফ থাকে, সুমেৰুতে বৰফ থাকে, হিমালয়তে বৰফ থাকে, সেইটো মিছা। সাগৰৰ মাজতো বৰফ থাকে, সেই বৰফবোৰ গোলকীয় উষ্ণতাত যেতিয়া গৰম হ'বলৈ ধৰে সাগৰৰ বৰফবিলাক, সেই বৰফবোৰ পৃথিৱীৰ বিভিন্ন পৰ্বত পাহাৰত খুন্দা খায়, খুন্দা খাই পেলাই ৰিটাৰ্ণটো বেগ হৈ যেতিয়া ধাৰাসাৰ গৰম বৰফবিলাক পৰিবলৈ ধৰে আৰু মাটিত থকা বৰফবিলাক সঘনাই গলি যোৱাৰ কাৰণে পৃথিৱীৰ নদ নদীবিলাকৰ খৰস্ৰোতাটো বেছি হৈ গৈছে আৰু সেইকাৰণে গৰাখনে প্ৰবল ৰূপ ধাৰণ কৰিছে, পৃথিৱীৰ আয়তন কমিছে, আয়তন বঢ়া নাই। সেয়ে সৌসিদিনা নাচাৰ ল'ৰা ছোৱালীবোৰক সুধিছিলোঁ, মোৰ তালৈ আহিছিল গৱেষণা কৰিবলৈ, তাহাঁতক সুধিছিলোঁ এই তহঁতে কচোন চন্দ্ৰগ্ৰহণ মঙ্গল গ্ৰহলৈ গৈ কি পাইছ? তেতিয়া কৈছে ছাৰ কিঞ্চিত কিঞ্চিত মঙ্গল গ্ৰহৰ পানী সংবেদ পাইছোঁ। তেতিয়াহ'লে যদি পানী সংবেদ পাইছ তেতিয়াহ'লে এজোপা গছপুলি ৰুইছা, গছপুলিটো যেতিয়া হৈ যাব পৃথিৱীৰ পৰা আধা মানুহ চন্দ্ৰগ্ৰহলৈ মঙ্গলগ্ৰহলৈ যাব লাগিব। সেইকাৰণে আমেৰিকাৰ ছোৱালীজনীয়ে 2030 চনত থকাকৈ যাব, তাই ঘূৰি নাহে। সেয়ে তেনেকুৱাবিলাক দূৰদৰ্শী বহুত আছে। তাৰপিছতে আকৌ মাতিল ইকনমিকেল ফ্ৰম ক্লাইমেট চেঞ্জ, ভাৰতৰ পৰা ইকনমিকেল লেকচাৰ এজন মোক মাতিলে। মই তেতিয়া 12 মিনিটকৈ ক'বলৈ দিছিল, বিশ্বৰ 195খন দেশত, তেতিয়া ফ্ৰান্সৰ হেলিটনত হৈছিল। তেতিয়া মই সুধিছিলোঁ যে আপোনালোক 20,000 দৰ্শৰ কেই হলত আছে, আপোনালোকে ইকনমিকেলৰ ওপৰত ইমান গুৰুত্ব দিছে, 1 মিনিট সময় উশাহটো বন্ধ কৰকচোন, অক্সিজেনৰ কিমান প্ৰয়োজন হ'ব? যদি গছে অক্সিজেন দিয়ে তাত থকা 20,000 দৰ্শকে নিজে জীয়াই থাকিবলৈ এজোপাকে গছ ৰক, আৰু সমস্ত বিশ্বৰ 780 কোটি মানুহ এজোপাকে গছক, তেতিয়া পৃথিৱীৰ ভাৰসাম্য ঘূৰি আহিব, নহ'লে পৃথিৱীলৈ ভাবুকি আহিছে। তাৰ পিছতে আহি গ'ল ক'ভিড। ক'ভিডত আহোঁতে 2020 চনত মোক ইংলেণ্ডৰ কুইন এলিজাবেথে এৱাৰ্ডটো দিলে। তেতিয়া পুৰা ক'ভিড আহিছে আৰু, চীনত হৈছে প্ৰথম, বাকীবোৰ ইংলেণ্ডত হৈছে। তেতিয়া মোক তাত উচ্চ আয়ুক্তই গবামাইদি চুমা খাইছিল আৰু মই ঘূৰি আহোঁতে জ্বৰ কাহ হ'ল, তেতিয়া ঘৰত সোমাবলৈ নিদিয়ে নহয় যে তই ক'ভিড লৈ আহিছ, আমাক তোলে আমিও মৰি যাম, গাঁৱত সোমাবলৈ নিদিয়ে, এতিয়া কি হ'ব? তাৰ উপায় নাই, মই হাবিলৈ টোপোলা বান্ধি গুচি গ'লোঁ। হাবিত দেখিছোঁ 3টাকৈ গঁড় আছে, 150কৈ হাতী আছে। তেতিয়া কাজিৰঙাৰ ডিএফক ফোন কৰিলোঁ, তেতিয়া কাজিৰঙাৰ পৰা হাতী আনি পেলাই চাফাৰী হাতী আনি মোৰ ইয়ালৈ আহিল, মাজুলীৰ পৰা ডিএফক গ'ল, যোৰহাটৰ পৰা আহিল, আহি পেলাই
ওয়াইল্ড এনিমেল তো চৰাই চিৰিকটিও লকডাউন নামানে কোভিড নামানে সেইকাৰণে তাত গৈ যেতিয়া মানিমুনি ভেদাইলতা নৰসিংহ বাতি খালোঁ মোৰ জ্বৰ কাহ সব ভাল হৈ গ'ল। ভালতে মোক যেতিয়া মোৰ 60 বছৰ হৈছিল যোৰহাট প্ৰশাসনে জন্মতিথি পালন কৰিছিল, ফৰেষ্ট ডিপাৰ্টমেণ্টে তেতিয়া মোক 5000 গিফ্ট দিছিলে ফল মূলৰ পুলি ৰুবলৈ সমৰ্থ হ'ল। তেতিয়া তাত দেখা পোৱা গ'ল যে তাত থকা গছ গছনি আগতকৈ চিঞৰ সেউজীয়া হ'ল আৰু ঘন অৰণ্যলৈ ৰূপান্তৰিত হ'ল। তাত থকা জীৱ জন্তু মুক্ত বিচৰণভূমি হ'ল, তাত থকা চৰাই চিকুৰ মুক্ত নাই, তাত যিখিনি জলাশয় আছিল পানীবোৰ পৰিষ্কাৰ হৈ গ'ল। তাৰপিছতে তাৰ মাজৰ হাবিত থাকোঁতে আকৌ মেচকিকলৈ আমন্ত্ৰণ কৰি লৈ গুচি গ'ল এই লকডাউনৰ সময়তে। তালৈ যেতিয়া লৈ গ'ল তাত দেখিছোঁ ৰিবট বহুৱাই বহুৱাই মানে গোটেই বিশ্বৰ তাত সেই সন্মিলনটো পাতিছে। তাৰপিছতে মই ইউনেস্কোৰ বেন এমেছৰা আহিছিল তেতিয়া মই কৈছিলোঁ তেখেতক, তাত ৰাষ্ট্ৰপতিয়ে 10 বছৰ ভিছা দিছে, 10 বছৰ মই মেছিউৰ যাব লাগিব, 3 মাহ থাকি পেলাই দিনে 1 লাখ ল'ৰা ছোৱালীৰ লগত থাকি গছপুলি ৰুবলৈ শিকাব লাগিব। আৰু এতিয়া ক'ভিডত মাজত যাব নোৱাৰিলোঁ যোৱা বছৰটোত।